এভরিওয়ান কেনেকুৱা আপোনালোক নিশ্চয় ভালে আছে আৰু ময়ো ভালে আছো এতিয়া দেখি আছে না আজি মোৰ ৰূপচৰ্চা আৰম্ভ কৰিছো এটা ৰূপচৰ্চা কৰি অলপ পিছত মই এফালে যাম আৰু আপোনালোককো দেখাম হেল্লো এভরিওয়ান ইয়া গা পা ধুলো ধুই এতিয়া যাবলৈ ওলাইছো যত যাম বুলি কৈছিলো যে আপোনালোকৰ আগত গতিকে মই ইয়া যাবলৈ ওলাইছো আৰু উলালো কাপোৰ কানি অত্যন্ত গৰম কিনো পিন্ধিম বুলি কয় এইযোৰ কাপোৰে পিন্ধিলোঁ কেনেকুৱা লাগিছে ক'বচোন আৰু আজি অকণমান মোক বেলেগ দেখিছে নাই বাৰু কওকচোন কি কৰিলোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে চুলিত হাইলাইট কৰিলোঁ কেনেকুৱা লাগিছে আপোনালোকে ক'ব দেই কমেণ্টত ভাল লাগিছে নে বেয়া লাগিছে আৰু বেয়া লাগিলেও ক'ব হয় নহয় বেয়া লাগিলেও ক'ব যে এনেকুৱা কৰিব লাগিছিলে সেইটোও ক'ব মুঠতে আপোনালোকে চাই ক'ব কেনেকুৱা লাগিছে তেতিয়াহ'লে কলৈ যাম আপোনালোকক দেখুৱাই থাকিম আজি আপোনালোকৰ লগত ময়ো যাম আপোনালোকেও যাব আৰু চাই থাকিব মই কলৈ যাওঁ এতিয়া সোহানীৰ মেকআপ চলি আছে বাৰ্থডে খাই গৈ স্কুলৰ টেলেণ্ট শ্ব'ৰ কাৰণে কি লৈছা তুমি ডান্সত কম্পিটিশ্যন কৰিব ভিডিঅ' বনাই স্কুলত পঠিয়াব লাগিব সেইবাবে তাই মেকআপ চলি আছে এতিয়া এইখিনি ৰেডি নে বাবে দিব সোহানী এয়া ৰেডি হৈছে একদম কমপ্লিট হৈ লওক হৈ লোৱাৰ পিছত আকৌ আপোনালোকক মই দেখুৱাই থাকিম পাঞ্জাবী দেখুৱাইছোৱেই যে মই কলৈ গ'লোঁ কি কথা আৰু একচুৱেলি মই বাৰ্থডেত গ'লোঁ মোৰ বাইদেউৰ ঘৰ হয়
সেইকাৰণে আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিলোঁ। মোৰ ভাগিনজনীৰ বাৰ্থডে আছিলে, গতিকে তালৈ গৈছিলোঁ। বহুত দিনৰ মূৰত গৈছোঁ, অকণমান লখিমপুৰখন খুলি দিছে সেইবাবে বহুত দিনৰ মূৰত ওলাই গ'লোঁ। আৰু আপোনালোককো মই কৈয়ে আছিলোঁ যে বেলেগ বেলেগ ধৰণৰ সদায়নো কি আৰু খোৱা বোৱা ৰেচিপি দি থাকিম। আপোনালোকেও নিশ্চয় বৰেই হৈ গৈছে আৰু সেইবাবে আপোনালোককো দেখুৱালোঁ মইনো আৰু কি কৰিলোঁ। তাৰোপৰি মই এটা ভিডিঅ' দিছোঁ অকণমানিকে লগতে এড কৰি যে কেক, পিজ্জা আৰু বিভিন্ন ধৰণৰ বস্তুৰ ওপৰত আপোনালোকে ভিডিঅ'টো চাব। আমাৰ লখিমপুৰৰে গীতা লহকৰ বুলি আছে, তেওঁ মানে খুব ধুনীয়াকৈ বনায়, খুবেই টেষ্টি হয়। মই পিজ্জাও খাইছোঁ তেওঁৰ পৰা অৰ্ডাৰ কৰি, মোৰ ছোৱালীজনীয়ে বহুতেই ভালেই পাইছে। আৰু মই এনেই কম্পেয়াৰ কৰি চাওঁতে দেখিছোঁ বেলেগতো মই বহুততে পিজ্জা খাইছোঁ, কিন্তু তেওঁৰ পিজ্জাটো খুবেই টেষ্টি হৈছে, ভাল লাগিছে মানে। সেইকাৰণে এগৰাকী মানে মহিলা হৈ তেওঁ মানে আগবাঢ়িব খুজিছে, গতিকে আপোনালোককো কৈছোঁ, বিশেষকৈ আমাৰ লখিমপুৰৰ মহিলাসকলক বা তেওঁলোকক মোৰ ফ্ৰেণ্ডছসকলক কৈছোঁ যে তেওঁৰ ওচৰত যদি আপোনালোকে শিকিব বিচাৰে যাব পাৰে, আৰু লগতে নিজৰ ঘৰৰ বাবে যদি অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁৰ পৰা আনিব পাৰিব। মই খুবেই ভাল পাইছোঁ আৰু বিশেষকৈ মহিলাসকল তেনেকৈ আগবাঢ়ি আহিলে, নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'লে ভাল লাগে। গতিকে তেওঁলোকক আমি অকণমান আমিও সহায় কৰিব লাগিব। সেইবাবে মই ভাবিলোঁ যে আজি মই মোৰ ব্লগটোত তেওঁৰ বিষয়ে কৈ দিওঁ আৰু আপোনালোকৰ লগত তেওঁৰ ফোন নম্বৰটো শ্বেয়াৰ কৰি দিম আৰু আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। তেতিয়াহ'লে গীতা লহকৰ হয় তেওঁৰ নাম, আৰু তেওঁৰ ফোন নম্বৰটো মই শ্বেয়াৰ কৰি দিম, আপোনালোকে অৰ্ডাৰ কৰিব বুলি আশা ৰাখিলোঁ। তেতিয়াহ'লে আৰু ভিডিঅ'টো চাই থাকিব। মই সোহানীৰ ডান্সটো দেখুৱাব নোৱাৰিম, ডান্সৰ বাবে প্ৰিপেয়াৰ হৈছিলে, কিয়নো ডান্সটো অকণমান মিউট কৰি দেখুৱাই দিম, মই এনেই বেলেগ এটা হেৰি দেখুৱাই, কিয়নো কপিৰাইট লাগিব, গতিকে মই অকণমান এনেই আৰু আপোনালোকক দেখুৱাই দিম। আৰু যদি ভিডিঅ'টো মোৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কি কৰিব কওকচোন, আৰু ছাবস্ক্ৰাইব কৰি দিব, কিয়নো আপোনালোকে সহায় কৰিলেহে মোৰ চেনেলটি আগবাঢ়ি যাব। আৰু আপোনালোকে যিসকলে এতিয়ালৈকে মোৰ চেনেলটোলৈ মানে আহি ভাল মোক ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে আৰু ভিডিঅ'সমূহ চায়, তেওঁলোকলৈ মোৰ অশেষ ধন্যবাদ আৰু মৰম থাকিল। গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।